বড় ভাল ছোৱালী দেই, কিতাপ পঢ়িছ? অ, জোতা, ঠিকেই, জোতা। নেক্সট জিয়া, অকল জোতা যে নহ'ব, বাকী কিতাপ পঢ়া আকৌ। পঢ়া আকৌ। ক গৈছিল কল খাবলৈ, পঢ়া আকৌ, পঢ়া। খয়ে দিলে খেদা, গয়ে ধরিলে গবাহা মারি, ঘয়ে দিলে ঘোষা, তেরে দেং তেরে দেং। এঙুছিল পথাৰলৈ কান্ধত নাঙল লৈ, প্ৰথম চহে চাই আছিলে মিচিক মাছাকৈ। পঢ়া, চাইছে দেই, পঢ়িছে দেই। ও, এতিয়া আখৰ পঢ়িছে দেই মা। বৰ ভাল ছোৱালী দেই, কিতাপ পঢ়িছ? অ, জোতা, ঠিকেই, জোতা। নেক্সট জিয়া, অকল জোতা যে নহ'ব, বাকী কিতাপ পঢ়া আকৌ। পঢ়া, পঢ়া। ভাল ছোৱালী দেই, সেইটো নাঙল, সেইটো ঘৰ মা। তাৰপিছত অঁ, ইফালে আছে, অঁ ইফালে উলিয়াই দিছো দেই। এইটো দাঁত, দাঁত কোৱা, দাঁত, দাঁত, ট্ৰিট, দাঁত, থাল, ধনু, নাও। পঢ়াচোন, পঢ়া। তাৰপিছত দাঁত, অঁ দাঁত, অঁ গুড, ভেৰি গুড, দাঁত। তাৰপিছত পখিলা, অঁ পখিলা পঢ়া, অঁ পঢ়া। হে, লাও, এইটো যত, কি পঢ়িছা, দুৱাত পঢ়িছা নেকি? অ' চৰি, হে দুৱা, অঁ শিয়াল, অঁ মোৰ ভুল, মোৰে হ'লে শুদ্ধ হৈছে, অঁ হয় একদম কাৰেক্ট, অঁ সেইটো মই জানো। ওৱান টু পঢ়িবা নেকি এইবাৰ, এক দুই তিনি, অখিনি অসমীয়া কিতাপ ন, চৰি চৰি, অঁ কি পঢ়িবা, এখন নহয় নাই, এইফালে লাষ্টটো পেজটো পঢ়া আকৌ, লাষ্টৰ পেজটো, এইটো এইটো কি পঢ়িবা, এক দুই ক'ৰবাত দেখিছিলো নহয়, নাই নেকি? অ, এইখিনি ইংলিছ আহি গ'ল, অ অসমীয়া আৰু ইংৰাজী দুয়োটা আছে ইয়াত, বৰ ভাল কিতাপ দেই, দি দিয়া তাক, অঁ পঢ়া, এক দুই, এক দুই, এক দুই তিনি চাৰি, পঢ়া আকৌ, উল্টীয়া পুল্টীয়া চাইছে, হে কিবা ওলাইছে নেকি বেলেগ বস্তু, হে অ উল্টীয়া পুল্টীয়া চাইছে, এ ফৰ এপুল, বি ফৰ বিপুল, চি ফৰ সুৰেন, ডি ফৰ দুলেন, মজা মজা মজা। এইখিনি এ পৰা, এ পৰা পালি পঢ়াবচো মই, অঁ এইখিনি ইংৰাজী পঢ়া, পঢ়া কি, অ এইটো গ্ৰেভছ, সেইটোকে ধৰিছে দেই। তাৰপিছত হা, মই এতিয়া কিতাপ পঢ়ি আছো কোৱা, আই এম ৰিডিং এ বুক নাও, নাও আই এম ৰিডিং এ বুক কোৱা মা, বহুত ধুনীয়াকে মন দি পঢ়িছে দেই, মনত থাকি, মনত থাকিলে নেকি, অঁ বডি পাৰ্টছখিনি শিকা, বডি পাৰ্টছ, জাতীয় সংগীত গাবা নেকি, জাতীয় সংগীত গোৱা, অ মোৰ আপোনাৰ দেশ, অ মোৰ চিকুণী দেশ,
এনেখন খুৱলা এনেখন সুফলা এনেখন মৰমৰ দেশ অ বন্ধ কৰি দিলা দেখোন is it too late now for so sorry cause I'm missing more than just a body what happened sound dia tata kwa ৰঙা নীলা সেউজীয়া হালধীয়া সমথীয়া বেগুনীয়া বগা আৰু ক'লা সাতটা ৰং কালাৰখিনি পঢ়া তুমি ৰংখিনি পঢ়া পঢ়া ৰঙা পঢ়া আকৌ হেল্ল' শেষ এখন শেষ অ' হৈ গ'ল কমপ্লিট এতিয়া কি কৰিবা কি কৰিবা এতিয়া পানী খাই ছুটি দিয়া নাইচোন মই অ ক্লাছৰ পৰা এনেকে আহি পেলাই আছে বোলে মই পানী খাই ছুটি দিয়া নাই নহয় এতিয়ালৈকে অ'